Okay, so আজি হিন্দু নিউজপেপাৰৰ এটা এডিটৰিয়েল আৰ্টিকল ষ্টেনলি জনিয়ে লিখিছে। মোৰ লগত যিসকলে IR পঢ়ে বা PSIR প্ৰিপেৰেশ্যনত যিসকল মোৰ লগত জড়িত হৈ আছে তেওঁলোকক মই অলৰেডি কৈছোঁ যে ষ্টেনলি জনি ইজ এন ইম্পৰ্টেণ্ট ৰাইটাৰ, হি ইজ এন ইম্পৰ্টেণ্ট কলমনিষ্ট ইন টাৰ্মছ অফ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ। চ' তেখেতৰ যেতিয়া কলমবিলাক আহে, উই হেভ টু বি কেয়াৰফুল এবাউট সুহাসিনী হাইডাৰ, উই হেভ টু বি কেয়াৰফুল এবাউট চি ৰাজামোহন, এনেকুৱা কিছুমান আছে। তাৰ ভিতৰত ষ্টেনলি জনি এজন ইম্পৰ্টেণ্ট, মই অলৰেডি কৈছিলোঁ। চ' আজি যিটো আৰ্টিকেল দিছে হিন্দুত, দ্য ৰিটাৰ্ণ অফ দ্য গ্ৰেট পাৱাৰ ৰাইভেলৰিজ পষ্ট কোল্ড ৱাৰ পিৰিয়ড অফ পিচ ইন ইউৰোপ বুলি যিটো আৰ্টিকেলটো আহিছে, হোৱাট ইজ দিছ আৰ্টিকেল টকিং এবাউট এণ্ড হাউ ইজ ইট গোইং টু বি ইম্পৰ্টেণ্ট ফৰ আৱাৰ মেইনছ অৰ প্ৰিলিমছ লেভেল অফ এক্সামিনেশ্যন ইজ হোৱাট উই আৰ গোইং টু ডিছকাছ টুডে। ফাইন। অ'কে, চ' এই আৰ্টিকেলটোত কি হৈছে, এই আৰ্টিকেলটোত প্ৰথমতে এটা হিষ্টৰিকেল পাৰ্চপেক্টিভ দিবলৈ চেষ্টা কৰিছে ৰাইটাৰজনে। তেখেতে এটা হিষ্টৰিকেল পাৰ্চপেক্টিভ দিছে ইউৰোপিয়ান হিষ্ট্ৰী ইন কণ্টেক্সট অফ দ্য প্ৰেজেণ্ট ক্ৰাইচিছ ইন ইউৰোপত যিটো বৰ্তমান ক্ৰাইচিছ চলি আছে, ৰাছিয়া ইউক্ৰেইনকে ধৰি যিটো কমপ্লিট ইউৰোপিয়ান যিটো ছিষ্টেমত, ইউৰোপিয়ান ষ্টেট ছিষ্টেমত যিটো এটা ক্ৰাইচিছ চলি আছে, তাৰ লগত ৰিলেশ্যন ৰাখি পেলাই এটা ইউৰোপিয়ান হিষ্ট্ৰীৰ এটা তেখেতে ফ্লেশ্ববেক দিবলৈ চেষ্টা কৰিছে। আৰু তেখেতে চেষ্টা কৰিছে কিছুমান চিমিলাৰিটিজ পইণ্ট আউট কৰিবৰ কাৰণে, যে হোৱাট ৱেৰ ছাম অফ দি circumstances in Europe in the times pre First World War time, 1904 পৰা 1910 12 13 14 ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ আৰম্ভ হোৱাৰ সময়খিনিলৈকে কেনেকুৱা এটা চাৰ্কামষ্টেঞ্চেছ ইউৰোপত আছিলে, যাৰ ফলত এটা ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰৰ নিচিনা চাৰ্কামষ্টেঞ্চ আমি দেখিবলৈ পাইছিলোঁ। তাৰ কিবা চিমিলাৰিটিজ, তাৰ কেনেকুৱা ধৰণৰ চিমিলাৰিটিজ আজিৰ ডেটৰ চাৰ্কামষ্টেঞ্চত ইউৰোপত আছে, আৰু এটা সম্ভাৱনা থাকিব পাৰে নেকি টুৱাৰ্ডছ এটেইনিং ছামথিং লাইক এ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ অৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ওৱান্স এগেইন ইন ইউৰোপ। চ' ইয়াত মন কৰিবলগীয়া কথা হৈছে আটাইতকৈ ইম্পৰ্টেণ্ট যিটো ছাব হেডিং তেখেতে দিছে। ফাইন, হি হেজ গিভেন এ ছাব হেডিং, আৰু এই ছাব হেডিংটোৰ লগতে ৰিলেটেড কুৱেশ্যন অহাৰ সম্ভাৱনা থাকিব পাৰে মেইনছ এক্সামিনেশ্যন, হুৱেৰ ইউ আৰ গোইং টু ৰাইট ডেছক্ৰিপটিভ আনচাৰ। চ' দি ছাব হেডিং ইজ ইম্পৰ্টেণ্ট। ছাব হেডিঙত দিছে পষ্ট কোল্ড ৱাৰ পিৰিয়ড অফ পিচ ইন ইউৰোপ ইজ মোৰ এন এবিৰেশ্যন দেন নৰ্ম। চ' ইয়াত কি হৈছে, কিছুমান ডিচিপ্লিন হেভি কনচেপ্টছ আছে যিবিলাক ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ ষ্টুডেণ্ট তেওঁলোকে জানিব, যিবিলাক PSIৰ ষ্টুডেণ্ট তেওঁলোকে জানিব। এই আৰ্টিকেলটোত কিছুমান ডিচিপ্লিন হেভি কনচেপ্টছ আছে। ফৰ এক্সাম্পল কনচেপ্ট ছাচ এজ বেলেঞ্চ অফ পাৱাৰ, কনচেপ্ট ছাচ এজ কালেক্টিভ চিকিউৰিটি, কনচেপ্ট ছাচ এজ ৰিভিজনিষ্ট এণ্ড ষ্টেটাছ কোইষ্ট ষ্টেট, কনচেপ্ট ছাচ এজ অফেন্সিভ ৰিয়েলিজম অফ জন মেয়াৰছাইমাৰ, এনেকুৱা ধৰণৰ কিছুমান ডিচিপ্লিন হেভি কনচেপ্ট আছে। মই খুব বেছি কমপ্লিকেটেড নকৰোঁ, বিকজ দিছ ইজ গোইং টু বি ফৰ অল জেনেৰেল ষ্টাডিজ ষ্টুডেণ্টছ। সকলোৱে বস্তুটো এপ্ৰ'চ কৰিব। যোনে PSIৰ ষ্টুডেণ্ট তেওঁলোকে টাৰ্মছখিনি জানিব, আৰু যিসকলে নাজানে তেওঁলোকে এভইড কৰি চলিব পাৰিব। আই এম গোইং টু প্ৰভাইড এন এনালাইচিছ ইন ডেট পাৰ্টিকুলাৰ মেনাৰ। চ' এতিয়া এই আৰ্টিকেলটো আমি দুটা ভাগত ভাগ কৰিব পাৰিম। ইয়াত কিছুমান ফেকচুৱেল ইনফৰ্মেশ্যন আছে, যিবিলাক কিবা যুদ্ধৰ কথা আছে, ফৰ এক্সাম্পল কোনোবা ৰুলাৰৰ কথা আছে, সেইবিলাক আমাৰ কাৰণে প্ৰিলিমছ লেভেল অফ এক্সামিনেশ্যন বা objective type questionৰ কাৰণে আমাৰ কাৰণে relevant হ'ব পাৰে, the factual part. Another important part in this article is the analysis part, which is going to be relevant, which is going to be important for us in terms of mains examination and also in terms of interview. যদি কোনোবা PSIৰ ষ্টুডেণ্ট থাকে তেওঁলোকৰ ইণ্টাৰভিউটো কাম আহিব পাৰে। ফাইন। চ' যথেষ্টখিনি ফেক্টছ আছে, কিছুমান এটা দুটা ফেক্ট হয়তো মোৰ মিছ হৈ যাব পাৰে, বিকজ ইউ আৰ অবভিয়াছলি গোইং টু ৰিড দিছ আৰ্টিকেল। মোৰ এনালাইচিছটোৰ ওপৰতে বহি কোনো ডিপেণ্ড কৰি নাথাকে। Some of the facts which I am going to point out is I am going to point out, and others if I miss one or two, then go through the article once again and pick those points, pick those factual points. সেইকেইটা এখন কপিত এখন নোটবুকত উঠাই পেলাই ফেকচুৱেল পইণ্ট হিচাপে ৰাখি থৈ দিবা, আৰু এনালাইচিছ পাৰ্ট আই এম গোইং টু এক্সপ্লেইন ইট টু ইউ এনিৱেইজ। ফেকচুৱেল পইণ্ট যিবিলাক আছে সেইবিলাক মই ইয়াত আণ্ডাৰলাইন কৰি দিছোঁ। গোটেই PDF আৰ্টিকেলটোত আণ্ডাৰলাইন কৰা আছে যিখিনি ইম্পৰ্টেণ্ট ফেকচুৱেল পইণ্ট, আৰু যিখিনি আৰ্গুমেণ্টো আছে সেইখিনি মই আণ্ডাৰলাইন কৰি থৈ দিয়া আছে ইয়াতে PDF ফাইলটো বহুতে দেখি আছে। ইফ ইউ ৱান্ট মি টু চেণ্ড ইউ দ্য PDF of this particular article য'ত all these things are underlined, then you can mention your email IDs in the comment section, or otherwise আমাৰ যিটো Lucent ISO ৱেবছাইট আছে তাত যিটো কাৰেণ্ট এফেয়াৰ্ছ ছেকশ্যন আছে তাতো ইয়াৰ PDF ভাৰ্চনটো আপলোড কৰিব পৰা সুবিধা মই কৰি দিম। ফাইন। চ' নাও most important factual point here is the Russo-Japanese War of 1904 and 1905. 1904-05 ৰাছিয়া আৰু জাপানৰ মাজত এখন যুদ্ধ হৈছিল। সেই যুদ্ধখন খুবেই বেছি ৰেলিভেণ্ট ফৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট, অলছ' ফৰ ইণ্ডিয়ান পলিটিকেল মুভমেণ্ট, ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্ট অলছ'। ডেট পাৰ্টিকুলাৰ ৱাৰ ৱাজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, নট জাষ্ট ইণ্ডিয়া, ফৰ এণ্টায়াৰ এছিয়ান কাণ্ট্ৰিজ ডেট ৱাৰ ৱাজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। উই লুক আপ টু ডেট পাৰ্টিকুলাৰ ৱাৰ। ৰাছিয়া এখন ইউৰোপিয়ান কাণ্ট্ৰি আছিল, এখন ইউৰোপিয়ান ইম্পেৰিয়েল ষ্টেট আছিল। তেখেতসকলৰ এখন যুদ্ধ হৈছিল জাপানিজ ইম্পেৰিয়েল ষ্টেটৰ লগত, আৰু জাপানে তেওঁলোকক বিধ্বস্ত কৰাইছিলে। দে হেড ডিফিটেড দেম ভেৰি badly, and as a result we had a very high moral boost up in our Asian countries. আমাৰ যিটো ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট আছিলে 1904 1905ত আমি দেখিবলৈ পাওঁ যে এটা নতুন ৰিগাৰ এটা আমাৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টত আহে, বিকজ ফ্ৰম ডেট পাৰ্টিকুলাৰ ৱাৰ ইট ৱাজ এষ্টাব্লিছড ডেট
Europeans are not necessarily superior to us. We can also be superior to them. We can also defeat them in wars if necessary. So 1904, 1905 or Russo-Japanese war khon khube beshi important asile for European history. That is a very, very relevant point. Entire balance of power, entire calculation of power in Europe had changed after 1904-5 war. Jetu Japanese, jetu Russian eta superiority eta image asile, he superiority image to fall hoisile. Tar homane homane jetu Germany rise hoisile. Ei duita bosture khub dangor relevance ase in contributing to World War I. আমাৰ হাতত ইমান সময় নাই কি এটা World War বা World War I, II বা Cold War কথা ডিসকাস কৰা, but this is briefly one of the important concepts Russo-Japanese War of 1904 and 5. তাৰ উপৰিঞ্চি কিছুমান important point আছে, concept such as Triple Entente and Triple Alliance, যিকিটা World War I ৰ alliance groups আছিলে. Triple Entente কোনকেইখন country আছিলে, Britain, France and Russia. Triple Alliance কোন country আছিলে, Germany, Austro-Hungary and Italy. এই গোটেইখিনি important concepts for objective questions. Fine. Another important point in terms of factual information is a place called Nagorno-Karabakh. Nagorno-Karabakh বুলি এডোখৰ oblast আছে. That was a disputed territory between Armenia and Azerbaijan. সেই কনফ্লিক্টটো এতিয়া ৰিজলভ হৈছে. কিছুমান peacekeeping Russian peacekeeping forces that আছে. It is a different story altogether. হেতালৈকে আমাৰ যাবলৈ সময় নাই, but Nagorno-Karabakh is an important geographical location. বহুবাৰ প্ৰশ্ন prelims examinationত আহি গৈছে about the location of this particular place, about the countries in conflict regarding Nagorno-Karabakh. So this is also an important point you have to keep in mind. So these are some of the important factual points. তাৰ উপৰিঞ্চি কিছুমান factual point থাকি গৈছে. For example, Otto von Bismarckৰ কথা ইয়াত আছে. Bismarck is an important person because he was the man behind unifying Germany. Germany খুব দুৰ্বল আছিল 19th century, ভাগ আছিল, scattered principalities আছিল. এখন collective Germany কৰাত, এখন strong Germany কৰাত Otto von Bismarck as a chancellor বহুতখিনি role আছিল, আৰু তাৰ পিছতেই Germany starts growing disproportionately in Europe, and this to a great extent leads to the First World War. য'ত আমি যেতিয়া world history পঢ়ো বা যেতিয়া আমি international relationsৰ history পঢ়ো, তাত আমি এই particular concept বিলাক study কৰোঁ. But what I'm trying to say here is that Otto von Bismarck is also an important person in world history, আৰু তেখেতৰ বিষয়ে factual information অলপমান আছে which is important for us. So এতিয়া আৰ্টিকেলটোৰ এনালাইচিছ পাৰ্টলৈকে আহিছোঁ. So most important argument যিটো Stanly Johny কৰিছে ইয়াত, the concept of peace, যিটো সাব হেডিংটোৰ পৰাই ষ্টাৰ্ট হৈছে, the entire concept of peace in Europe, যিটো Cold War শেষ হোৱাৰ পাছত, because Europe had perpetually been in war, religious war হৈছে, 30 years war, 60 years war, First World War, Second World War, তো বিভিন্ন ধৰণৰ যুদ্ধৰ এটা প্ৰতীক Europe has been continuously going on in Europe. কিন্তু যেতিয়া Cold War শেষ হৈছিল, Cold War শেষ হোৱাৰ পাছত there was a period of relative peace because Soviet Union was disintegrated. There was no more powerful country to wage a war in the European continent. So second Cold War শেষ হোৱাৰ পাছত আমি দেখিবলৈ পাইছোঁ there was a considerable peace for a very long period of time. আৰু Stanly Johny কৈছে যে এই যেটো peace আছিলে for a considerable period of time, we cannot consider this peace as the norm of Europe. We can only consider it as an exception because war has always been there. Peace is not a permanent thing in Europe. আৰু সেই তাৰ ফলতে আমি দেখিবলৈ পাইছোঁ যে আজিও কনফ্লিকচুৱেল হৈ আছে ইউৰোপখন, আৰু শেষৰ ফালে আৰ্টিকেলটোত তেখেতে কয় যে দি কনফ্লিক্ট ইজ গোয়িং টু কণ্টিনিউ ইন ইউৰোপ ফৰ এ কনচিডাৰেবল পিৰিয়ড অফ টাইম. কিহৰ কাৰণে সেই কনফ্লিক্টটো কণ্টিনিউ কৰিব আৰু কেনেধৰণে সেই কনফ্লিক্টটো প্ৰিভেণ্ট কৰিব পৰা সম্ভাৱনা থাকিব পাৰে তাৰ বিষয়ে টুৱাৰ্ডছ দি এণ্ড এই ৰাইটাৰজনে কৈছে. চ' দিজ আৰ চাম অফ দি বেচিক আৰ্গুমেণ্টছ ইন দি আৰ্টিকেল ডেট উই আৰ গোয়িং টু লুক এট. অলপমান ইউৰোপিয়ান হিষ্ট্ৰী, ইউৰোপিয়ান চাইকলজিৰ কথাত যদি অলপমান নলেজ থাকে তেতিয়াহ'লে এই আৰ্টিকেলটোত সুবিধা হ'ব. Stanly Johnyয়ে সেইটো বাৰে বাৰে সেই কথাটোকে ক'বলৈ বিচাৰি আছে এই আৰ্টিকেলটোৰ আঁৰত. তেওঁ ক'ব বিচাৰি আছে যে ইউৰোপ হেজ অলৱেজ বিন এন ইনচিকিউৰ্ড কণ্টিনেণ্ট. ইউৰোপিয়ান কাণ্ট্ৰিজ হেভ অলৱেজ বিন ইনচিকিউৰ. তেওঁ কৈছে যে যেতিয়াই এটা পাৰ্টিকুলাৰ ইউৰোপিয়ান কাণ্ট্ৰি ডিছপ্ৰপৰ্চনেটলি ষ্ট্ৰং হৈ যায় বাকী ইউৰোপিয়ান কাণ্ট্ৰিজকেইখনতকৈ, তেতিয়া বাকী ইউৰোপিয়ান কাণ্ট্ৰিজবিলাকে গ্ৰুপিং এটা ফৰ্ম কৰিবলৈ ষ্টাৰ্ট কৰে. এই গ্ৰুপিংটো যেতিয়া এটা পাৰচেপশ্যন ক্ৰিয়েট হয় এই বাঢ়ি থকা ষ্টেটখনৰ, ফৰ এক্সাম্পল জাৰ্মানী World War I আৰম্ভ হোৱাৰ আগে আগে খুব গ্ৰ' কৰি আছিলে, যেতিয়া দেখিছিলে বাকী ইউৰোপিয়ান ষ্টেটকেইখনে যে জাৰ্মানী ইজ ডিছপ্ৰপৰ্চনেটলি গ্ৰ'য়িং, এটা শংকা, এটা ভয়ৰ চিটুৱেশ্যন ক্ৰিয়েট হৈছিলে, যাৰ ফলত ব্ৰিটেইন, ফ্ৰান্স আৰু ৰাছিয়া তিনিখন ওচৰৰ কাষ চাপিবলৈ এটা এলিয়েন্স ফৰ্ম কৰিবলৈ আৰম্ভ কৰিছিলে. আৰু এই এলিয়েন্সটো ফৰ্ম হৈ থকা দেখি জাৰ্মানীয়ে আৰু বেছি নিজকে ষ্ট্ৰেংথেন কৰিবলৈ চেষ্টা কৰিছিলে. ত' দিছ ছিকিউৰিটি ডাইলেমাটোৰ কথা তেখেতে ক'ব বিচাৰিছে ইউৰোপৰ, হুইচ ইজ এ পাৰ্মানেণ্ট ফেনমিনা একৰ্ডিং টু Stanly Johny. তেওঁ সদায় কৈছে যেতিয়া এখন ইউৰোপিয়ান কাণ্ট্ৰি ডিছপ্ৰপৰ্চনেটলি পাৱাৰফুল হ'বলৈ চেষ্টা কৰিব, তেতিয়া বাকী ইউৰোপিয়ান কাণ্ট্ৰিকেইখনে নিজকে কালেক্টিভলি ইউনাইট কৰিব সেই পাৰ্টিকুলাৰ কাণ্ট্ৰিখনক ফাইট কৰিবৰ কাৰণে. এণ্ড this has been the primary condition, this has been the primary reason for all the conflicts and all the wars in Europe. Fine. So here he has mentioned the concept of revisionist states and status quoist states. তেওঁ কৈছে যে ইউৰোপত there have always been one or two revisionist states, যোনে
existing যেটো circumstance, existing যেটো situation হেতুৰ লগত dissatisfied, they want to change this existing system of power calculation. আৰু there are some status quoist state who are always afraid of this revisionist state, যোনে এই systemটো change কৰিব বিচাৰিছে আৰু এই change কৰিব বিচৰা কাণ্ট্ৰিখনৰ এগেইনষ্টত বাকি এই status quo stateখিনি সদায় unite হয়. This is one of the important technical concept, IR regarding technical concept, discipline heavy concept of this particular article. So একেটা কথাই তেখেতে কৈছে যে before in the run up of World War I এই ক্ষেত্ৰতো এই বস্তুটো জাৰ্মানীৰ লগত হৈছে. জাৰ্মানী under Otto von Bismarck মই অলৰেডি কৈছোঁ had united itself আৰু it was disproportionately rising, disproportionately growing in comparison to other European states, most importantly France and Britain. ৰাছিয়া আমি অলৰেডি দেখিছিলোঁ ৰুছো জাপানিজ ৱাৰ 1904-05ত ৰাছিয়া ডিক্লাইন আৰম্ভ হৈছে. So this disproportion was even higher because ৰাছিয়া এটা ফালে কবলত তললৈ গৈ আছিল আৰু জাৰ্মানী এটা সমান সময়তে ওপৰলৈ গৈ আছিল, যাৰ ফলত এটা প্ৰচণ্ড ইনচিকিউৰিটি এনভাইৰনমেণ্ট ইউৰোপত ক্ৰিয়েট হৈছিল, যাৰ ফলত ট্ৰিপল এণ্ট্ৰেণ্ট যিটো ব্ৰিটেইন ফ্ৰান্স আৰু ৰাছিয়াই কৰিছিলে আৰু ট্ৰিপল এলিয়েন্স যিটো অষ্ট্ৰিয়া হাংগাৰী জাৰ্মানী আৰু ইটালীয়ে কৰিছিলে. ফাইন. চ' দিজ পাৰ্টিকুলাৰ থিংছ লেড টু ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ একৰ্ডিং টু হিম. সেই একেই তাৰ কিছুমান ৰেপ্লিকা তেখেতে আজিৰ ডেটত যে আছে সেই বস্তুটো দেখুৱাবলৈ চেষ্টা কৰিছে. তেওঁ কৈছে যে এট দিছ টাইম ৰাছিয়া ইজ এ ৰিভিজনিষ্ট ষ্টেট. সেই সময়ত জাৰ্মানী ৱাজ এ ৰিভিজনিষ্ট ষ্টেট who did not like the existing circumstances. It was rapidly growing to change the existing situation. সেই একেটাই কথা তেখেতে কৈছে যে আজি 21st century 2021-2022 এই সময়ছোৱাত ৰাছিয়া ইজ দি ৰিভিজনিষ্ট ষ্টেট একৰ্ডিং টু হিম. আৰু ভন বিছমাৰ্কৰ লগত চিমিলাৰিটি তেখেতে আনিবলৈ চেষ্টা কৰিছে ভ্লাডিমিৰ পুটিনৰ. কৈছে যে দুটা কাৰণত হয়তো ৰাছিয়া এটেকটো কৰিলে ইউক্ৰেইনত. এটা হৈছে টু এক্সপাণ্ড ইটছ বৰ্ডাৰ্ছ টু ক্ৰিয়েট এ বাফাৰ উইথ নেটো, সেইটো দি টেৰিটৰিয়েল যিটো জিঅ' পলিটিকেল কেলকুলেশ্যন তাৰ কাৰণে তেখেতে হয়তো কৰিছে বুলি ক'লে পুটিনে. আৰু ছেকেণ্ড তেওঁ কৈছে যে পুটিন ৱান্টছ টু ৰিএষ্টাব্লিছ দি ছুপিৰিয়ৰিটি অৰ ছুপ্ৰিমেচি অফ ৰাছিয়া. ৰাছিয়ান যিটো ব্ৰেণ্ড, ৰাছিয়ান যিটো ছুপিৰিয়ৰিটি, যিটো পাৱাৰ, সিহঁতৰ আকৌ তেখেতে এষ্টাব্লিছ কৰিব বিচাৰিছে ইন কেছ অফ বাই কনফ্লিক্টলি বাই ফ'ৰ্চফুলি টেকিং অভাৰ ইউক্ৰেইন. কিন্তু এই যিটো ছেকেণ্ড অবজেক্টিভ, সেই ছেকেণ্ড অবজেক্টিভটো যে খুব বেছি কমপ্লিট হৈছে সেইটো আমি দেখিবলৈ পোৱা নাই, বিকজ ৰাছিয়া হেজ গট ষ্টাক ইন টু এ ডেডলক. তেখেতে ৰাছিয়াই ভাবিছিলে, পুটিনে হয়তো ভাবিছিলে যে যুদ্ধখন ফটাফট শেষ কৰি মই ইউক্ৰেইনক কনকাৰ কৰি পেলাই মোৰ পাৱাৰটো এষ্টাব্লিছ কৰিম, কিন্তু সেইটো এতিয়ালৈকে হোৱা নাই. 4 মাহ ইতিমধ্যে হৈ গৈছে. And there are in fact instances of strategic withdrawal of Russia. So Russia can it embarrassment hai ultai hol instead of what it was expected by Putin. So the second objective to succeed no hol hetu eta clearly ami etia aji date dekhibole paisu boli Stanly Johny koise. So এতিয়া যদি এই যুদ্ধখনত ৰাছিয়া হাৰিও যায় বা ৰাছিয়া উইথড্ৰ যদি কৰি লয়, এই কনফ্লিক্টৰ চিটুৱেশ্যন এটা ইউৰোপত সদায় থাকিব বুলি তেওঁ কৈছে, বিকজ ৰাছিয়া ইজ এ পাৱাৰফুল কাণ্ট্ৰি, ইটছ মিলিটাৰী পাৱাৰ, ইটছ ইকনমিক পাৱাৰ কেনট বি ডিনাইড. ৰাছিয়া সদায় পাৱাৰফুল হৈ থাকিব যদিও এই যুদ্ধখনত উইথড্ৰ কৰিব লগা হয়. তেওঁ কৈছে যে এতিয়া হোৱাট কেন বি এ ৱে আউট ফৰ পাৰ্পেচুৱেল পিচ ইন ইউৰোপ. পিচফুল চাৰ্কামষ্টেঞ্চ এটা ক্ৰিয়েট কৰিবৰ কাৰণে ইউৰোপত কি উপায় থাকিব পাৰে. এটা তেখেতে কৈছে যে ৰাছিয়াই এই কথাটো একচেপ্ট কৰি ল'ব লাগিব, যদি বাই চান্স ইউক্ৰেইনখন তেওঁলোকে কনকাৰ কৰিব নোৱাৰে, পুটিনে এই কথাটো একচেপ্ট কৰি ল'ব লাগিব যে উই আৰ নট ইনভিনচিবল. আমাৰ সেই সিমান ক্ষমতা নাই যে এণ্টায়াৰ ইউৰোপিয়ান ষ্টেট ছিষ্টেম, এণ্টায়াৰ ইউৰোপিয়ান ষ্ট্ৰাকচাৰটো আমি ৰিভিজন কৰিব পৰা ক্ষমতা আমাৰ হাতত নাই বুলি ৰাছিয়াই এই কথাটো একচেপ্ট কৰিব লাগিব. ডেট কেন বি ওৱান. Or the other way can be that Europe, the Western European part, Germany and other Western European countries, they look to accept korok that Russia has some security concerns and we need to stop the NATO expansion towards east. So এই দুটাই way out হ'ব পাৰে বুলি কৈছে তেখেতে for a continuous peace in Europe. যদি এই দুটাৰ ভিতৰত কোনো এটা বস্তু সম্ভৱ নহয়, তেনেহ'লে তেখেতে কৈছে যে যদিও আজি যুদ্ধখন শেষ হৈ যায়, আজি হয়তো ৰাছিয়া ইউক্ৰেইনৰ পৰা উইথড্ৰ কৰিবলগীয়া হ'ব পাৰে, তেতিয়াহ'লেও কিন্তু কনফ্লিক্টটো শেষ নহয়. সেই কথাটোকে তেখেতে ক'ব বিচাৰিছে in the entire article. And his main argument has been that peace in Europe has always been an exception and it is not a permanent thing.